ৰ আইঐ ফ্ৰেণ্ডছ সৰ্দি ফ্ৰেণ্ডছ যোৱা কালি মই এনেকৈ আছিলোঁ আৰু ফ্ৰেণ্ডছ এটা বস্তু খাইছোঁ সেই বস্তুটো খোৱাৰ পিছত মোৰ সৰ্দি ভাল হৈছে আপোনালোকে নিশ্চয় গম পাইছে মোৰ মাতটো অলপ হেভি হৈ থাকিব চাগে এতিয়া কাৰণ জাষ্ট যোৱা কালি সৰ্দিৰ পৰা উঠিছোঁ কিন্তু ফ্ৰেণ্ডছ সেই বস্তুটোৰ নাম হ'ল জ্বালা আপোনালোকে নিশ্চয় খাইছে কোনোবা গাৰ্লফ্ৰেণ্ডৰ পৰা খাইছে কোনোবা বয়ফ্ৰেণ্ডৰ পৰা খাইছে কোনোবা ঘৰৰ পৰা খাইছে কোনোবা লগৰ পৰা খাইছে কিন্তু ফ্ৰেণ্ডছ মই খাদ্যৰ পৰা খাইছোঁ জ্বালা আৰু জ্বালাটোৱে মোৰ সৰ্দি ভাল কৰি দিছে তো ফ্ৰেণ্ডছ মই সাহিল হুছেইন পুনৰ আহিছোঁ আপোনালোকৰ ওচৰত বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি ভিডিঅ'টো খুব চমু হ'ব খুব সৰু হ'ব এটা সৰু টপিক এটা সৰু ৰিচাৰ্চ বুলি ক'ম আগে পিছে মই সৰ্দি হ'লে জ্বালা খাওঁ জ্বালা খোৱাৰ পিছত ভাল পাওঁ কিন্তু ফ্ৰেণ্ডছ মই কেতিয়াও ভাবা নাই যে জ্বালাটোৱে ভাল কৰিব পাৰে জানো সৰ্দি কিন্তু মোৰ ভাল হৈছিল দেখোন তো মই যোৱাকালি ৰিচাৰ্চ কৰিলোঁ যে জ্বালা খালে ভাল হয় জানো আৰু কিয় ভাল হয় তো ফ্ৰেণ্ডছ সেইটোৰ ওপৰতে আজিৰ ভিডিঅ'টো বহুত সৰু হ'ব চাব শেষ হ'লে তো ফ্ৰেণ্ডছ পোনপ্ৰথমে আমি কওঁ সৰ্দি হয় কিয় ফ্ৰেণ্ডছ সৰ্দি হোৱাৰ কাৰণে বিশেষ কাৰণ হ'ল ভাইৰাছ সেইটো একদম মেজৰ বুলি কয় ন মেজৰ ৰিজনছ ফৰ মানে কোল্ড আৰে ফোন আহিল দেখিলেনে এতিয়া নহয় মেজৰ ৰিজনছ ফৰ কোল্ড কিন্তু ফ্ৰেণ্ডছ অকল ভাইৰাছে নেকি নহয় ফ্ৰেণ্ডছ বেক্টেৰিয়াও আমাৰ সৰ্দিৰ কাৰণ হ'ব পাৰে কিন্তু ফ্ৰেণ্ডছ বৰ্তমান সমাজত বা বৰ্তমান আমাৰ সোসাইটিত বা বৰ্তমান আমাৰ দেশখনত বা বৰ্তমানৰ পৃথিৱীখনত ইমান বেছি পলিউশ্যন হৈছে ইমান বেছি ধূলা বালা ইমান বহুত হৈছে না বিশেষকৈ আমাৰ ঘৰৰ সন্মুখত ওলাব নোৱাৰি ধূলাই ধূলা সৰি একদম লাইভ ভিডিঅ' কৰিছোঁ ফোন নাকাটো হা সৰি ভিডিঅ' নাকাটো ফোনটোৱে কাটি দিছোঁ লাগিলে তো ফ্ৰেণ্ডছ ইমান ধূলা হয় তো ওলাব নোৱাৰি বিশেষকৈ মাস্ক মোৰ এটা স্বভাৱ আছে মাস্ক হেলমেট বেছি নিপিন্ধোঁ কিন্তু মই আপোনাক এডভাইচ কৰিম যে মাস্ক হেলমেট ইউজ কৰক নহ'লে মোৰ নিচিনা সৰ্দিত ঘনে ঘনে পৰি থাকিব তো ফ্ৰেণ্ডছ যেতিয়া আমাৰ ধূলাবালা বহুত হয় তাতে বিভিন্ন ধৰণৰ কীটাণু ভাইৰাছ হওক বেক্টেৰিয়া বিভিন্ন ধৰণৰ মানে বীজাণু এইবোৰ তাতে মিহলি হৈ থাকে আৰু সেইবোৰ মানে বতাহত খুব ইজিলি মানে মুভমেণ্ট কৰিব পাৰে আৰু সেইটোৱে আমাৰ বডিত যেতিয়া এণ্ট্ৰি মাৰে তেতিয়া আমাৰ সৰ্দি হয় ঠিক আছে আৰু ফ্ৰেণ্ডছ সৰ্দি হ'লে আমি কিছুমান মেডিচিন ইউজ কৰোঁ বা ডক্টৰৰ তাত যাওঁ বা কেতিয়াবা মেডিচিন বা সৰ্দিৰ পিছত যেতিয়া জ্বৰ বাঢ়ি যায় তেতিয়া আমি মেডিচিন কিছুমান ইউজ কৰিবলগীয়া হয় কিন্তু ফ্ৰেণ্ডছ মোৰ নিনজা টেকনিক এটা কওঁ একদম মাইনৰ সৰ্দি হ'লে মই কি কৰোঁ চিকেন চুপটো কিবা লওঁ আৰু তাত বেছিকৈ জ্বালা দি খাওঁ তো ফ্ৰেণ্ডছ সেইটো খোৱাৰ লগে লগে কি হয় গাটো অলপ গৰম উঠে তাৰে পিছত ৰাতিলৈ মোৰ অলপ মানে ভাল পোৱা যেন মোৰ অনুভৱ হয় আৰু নেক্সট দিনালৈ ভাল পাওঁ নহ'লে নেক্সট দিনাও চেম কৰোঁ সিদিনা ভাল পাই যাওঁ এটলিষ্ট 2 দিন যদি মই তেনেকৈ মানে এটা মিল লৈ লওঁ ভাল পাই যাওঁ তো ফ্ৰেণ্ডছ মই যোৱাকালি ৰিচাৰ্চ কৰিছোঁ কিয় ভাল পাওঁ তো ফ্ৰেণ্ডছ জ্বালাত কি থাকে তো ফ্ৰেণ্ডছ জ্বালাত ক'ব গ'লে কেপচাইচিন ভিটামিন এ ভিটামিন চি কেৰটিনইডছ ফ্লেভেনইডছ আৰু মিনাৰেলছ এইখিনি বস্তু মানে জ্বালাৰ ভিতৰত থাকে আৰু ফ্ৰেণ্ডছ ক'ব গ'লে মিনাৰেলছত আমাৰ পটাছিয়াম বা আইৰণ এইবোৰ থাকে মেগনেছিয়াম থাকে তো সেইখিনি আমাৰ দেহাৰ কাৰণে ভাল ফ্লেভেনইডছ আৰু কেৰটিনইড যিটো থাকে সেইটো আমাৰ এণ্টি অক্সিডেণ্ট হয় সেইটো আমাৰ দেহাৰ কাৰণে ভাল তাৰে পিছত ফ্ৰেণ্ডছ আমি জানোৱে ন ইমিউন ছিষ্টেমৰ কাৰণে ভিটামিন এ ভিটামিন চি কিমান জৰুৰী হয় এই গোটেইখিনি বস্তু জ্বালাৰ ভিতৰত থাকে আৰু সেইখিনি কি কৰে আমাৰ ইমিউন ছিষ্টেম ষ্ট্ৰং কৰে কিন্তু ফ্ৰেণ্ডছ যিটো কেপচাইচিয়াম যিটো বস্তু আছে না জ্বালাৰ ভিতৰত যিটো মেইন বস্তু যিটো তাৰমানে জ্বালাটোক হটনেছ দিয়ে জ্বালাটো দিয়ে গৰমটো দিয়ে সেইটো হ'ল কেপচাইচিন আৰু সেইটো ফ্ৰেণ্ডছ যেতিয়া জ্বালাটো আমি কনজিউম কৰিম কেপচাইচিয়ামে ৰিয়েক্ট কৰে আৰু ৰিয়েক্ট কৰি কি কৰে আমাৰ বডিত হিট জেনেৰেট কৰে আমাৰ বডিটো গৰম কৰে আৰু ফ্ৰেণ্ডছ আমাৰ বডিটো গৰম হোৱাৰ লগে লগে আমাৰ ভিতৰত কি হয় ঘাম আমাৰ বডিটোৰ ঘাম ওলায় আৰু ফ্ৰেণ্ডছ আমাৰ ভিতৰত থকা যিবোৰ বীজাণু আছে যিবোৰ বীজাণুৱে আমাক এফেক্ট কৰি আমাক সৰ্দিটো দিলে তো ফ্ৰেণ্ডছ কি হয় সেই ঘামৰ থ্ৰুদি তাৰে বহু সংখ্যক বীজাণু আমাৰ দেহৰ পৰা বাহিৰ হৈ যায় আমি আগে পিছে জানোৱে ন ঘামে আমাৰ বডিৰ যিটো টক্সিক থাকে বা যিবোৰ বিষ থাকে যিবোৰ বেয়া বস্তু থাকে সেইবোৰ বাহিৰ কৰি দিয়ে তো ফ্ৰেণ্ডছ ঘামটোৱে কি কৰে আমাক যিবোৰ ভাইৰাছে আমাক এটেক কৰিছে সেইখিনি ভাইৰাছ আমাক বাহিৰ কৰি দিয়ে আৰু ফ্ৰেণ্ডছ বাহিৰ কৰি দিয়াৰ লগে লগে আমাৰ বডিত ভাইৰাছটো কমি যায় সংখ্যকটো কমি যায় তেতিয়া আমি সবে জানো আমাৰ বডিত ডিফেন্স মেকানিজম আছে ইমিউন ছিষ্টেম বুলি কয় যিটোৱে আমাৰ ভিতৰত থকা ভাইৰাছ যিবোৰে আমাক বেমাৰ দিয়ে ভাইৰাছ বেক্টেৰিয়া বা বিভিন্ন ধৰণৰ বীজাণু সেইবোৰক সিহঁতে মাৰে একদম পুৰা যুদ্ধত একদম পুৰা মাৰামাৰি কৰে তো ফ্ৰেণ্ডছ সিহঁতক মাৰামাৰি একদম পুৰা কাইজা পেচাৰ কৰি সিহঁতক হাৰাই দিয়ে তো যিবোৰ আমাক দেহাটো বেয়া কৰে সিহঁতক আমাৰ ডিফেন্স ছিষ্টেমে মাৰি পেলায়
ঠিক আছে আৰু ফ্ৰেণ্ডছ তাৰে বিনিময়ত কি হয় আমি চৰ্দিটো ভাল পাই যাওঁ তো ফ্ৰেণ্ডছ এইটো এটা মূল ৰিজন আছিল মানে জ্বালা খালে আমাৰ চৰ্দি ভাল হয় বিশেষকৈ কেপচাইচিয়াম যেটো আমাৰ হিটনেছটো বঢ়াই দিয়ে আৰু ভিটামিন সি এ এইখিনি আমাৰ ইমিউন সিস্টেমটো ষ্ট্ৰং কৰে তো ফ্ৰেণ্ডছ এইটো হল মেজৰ ৰিজন কিন্তু ফ্ৰেণ্ডছ মই কম সবৰে বডিটো বেলেগ বেলেগ সবৰে বডিত মানে শক্তিটো বেলেগ বেলেগ জ্বালা সহ্য কৰিব পৰা শক্তিটো বেলেগ বেলেগ তো ফ্ৰেণ্ডছ মই আপোনালোকক এডভাইস কৰিম যে আপোনালোকে মোৰ কথা শুনি একদম অত্যাধিক জ্বালা খাব নালাগে আপুনি জ্বালা খাওক যেখিনি আমাৰ বডি সহ্য কৰিব পাৰে বা আপোনাৰ বডি যেখিনি সহ্য কৰিব পাৰে সেইখিনি জ্বালা খাওক কাৰণ কিছুমান মানুহ আছে যোনে জ্বালা খাবই নোৱাৰে একেবাৰে তো তাহাঁতৰ কাৰণে বেলেগ বিভিন্ন ধৰণৰ আছে আপুনি নেমু টেঙা খাব পাৰে বা কমলা টেঙা খাব পাৰে তাত ভিটামিন সি বহুত হাই মাত্ৰাত থাকে বা আপুনি ডক্টৰৰ তাত যায় বা কিছুমান সৰু দুই এটা মেডিচিন খালেও আমাৰ সাধাৰণতে চৰ্দিটো ভাল হৈ যায় কিন্তু ফ্ৰেণ্ডছ মই মোৰ ফালৰ পৰা মই পাৰ্সোনেলি ভাবো যে মেডিচিন খাই ভাল কৰাতকৈ যদি এনেকৈ দুই এটা বস্তু আমি ডিছ বনাই ফেলে খাব পাৰো তেতিয়াও বিশেষকৈ নেচাৰেলি যদি বস্তুটো ভাল মানে হে হয় মানে আমি চৰ্দিটো ভাল কৰিব পাৰো সেইটো বেছি বেটাৰ কাৰণ চৰ্দিটো বহুত নৰ্মেল হয় বহুত নৰ্মেল তো সেইকাৰণে চৰ্দি হলে ভয়ছই নাখাব জ্বালা খাব ঠিকছে তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইয়াতকৈ লম্বা নকৰোঁ বহুত সৰু আছিল কাৰণ আগে পিছে লম্বা ভিডিঅ' কৰি বৰ কৰোঁ নিশ্চয় আপোনালোকক কিন্তু ফ্ৰেণ্ডছ আজি নকৰোঁ আজিৰ কাৰণে এইখিনি আছিল কিন্তু ফ্ৰেণ্ডছ লাষ্ট ভিডিঅ' যিটো দিছিলোঁ সেইটো আমাৰ আছিল ক্ৰেডিট স্ক'ৰৰ ওপৰত বিশেষকৈ আপুনি যদি লোন ল'ব খুজিছে আপোনাৰ যদি লাইফত কিছুমান ড্ৰিম আছে যিখিনি আপুনি কম পইচাৰ কাৰণে ছাকচেছ কৰিব পৰা নাই লোনটো মই কওঁ সাধাৰণতে লোন ল'ব নালাগে কিন্তু কিছুমান বস্তুত লোন লগা হয় কিন্তু ফ্ৰেণ্ডছ লোন ল'বলৈ আপোনালোকক এটা বস্তু বহুত জৰুৰী হ'ব সেইটো হ'ল ক্ৰেডিট স্ক'ৰ আৰু ক্ৰেডিট স্ক'ৰৰ ভিডিঅ'টো মই দি দিছোঁ সেইটো নিশ্চয় চাব সেইটো চালে আপুনি এটলিষ্ট লোন লোৱাৰ কাৰণে কি কেনেকৈ আপুনি এলিজিবল হ'ব আপুনি লোন লওক নলওক কিন্তু এলিজিবিলিটি থাকিব লাগে তেতিয়া বিপদত হেল্প পায় তো ফ্ৰেণ্ডছ সেইটো ভিডিঅ' নিশ্চয় চাব আৰু আজিৰ কাৰণে এইখিনি আছিল থেংক ইউ আৰু লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিক লৈ আজিৰ ভিডিঅ'টো আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু ভাল লাগিলে আমাক কমেণ্ট এটা কৰিব ধন্যবাদ